বাঙালি বগরী বেশি ডাঙর হওয়া নাই, মানে হরু হরু আছে, খাব পড়া নাই এতিয়া বোলে বগরী নিবিকেও। মানে তো বন্ধু অকল বেশি দেরি নকরি আহক আমি ভিডিওটো আরম্ভ করু। তো নমস্কার বন্ধু অকল, সকলকে স্বাগতম জানাইছো আমার অন্য এটা ভিডিওলৈ। আৰু বন্ধু অকল আজি ভিডিওটো আৰম্ভ কৰিছো মানে খেতি পথাৰৰ পৰা, মানে আজি খেতি পথাৰৰ ভিউ দেখুৱাম অলপমান আৰু বগৰী বাগানত দেখিতো যাম। মানে এই সৰু বগৰী নহয় মানে ডাঙৰ বগৰী। আৰু এতিয়া আমাৰ চাবুলাটোৰ মানে তিয়া আছে, তিয়াও খাই লওঁ। আৰু আমি কোনে কোনে আহিছোঁ মানে চিনাকিটো দি লওঁ। আৰু বন্ধু অকল আমাৰ এতিয়া উঞ্চুলা চিনিয়ে পা মোৰ লগত থাকে মানে প্ৰত্যেকটা ভিডিঅ'ত। হাই দিয়া একবাৰ উঞ্চুলা। আৰু আমাৰ এইটো চাবুল, মানে ইয়াক চিনি নাপাওঁ, নতুন কৰিছি মানে এইটো চাবুল। আমাৰ ইহঁতৰ তিয়া আছে, তিয়াকেইডাল খৌৰাই উঠছে নেকি মানে তিয়া নাই বুলি কৈছে, চাওঁ আৰু তথাপিতো। আৰু বন্ধু অকল এয়া আছে তিয়াৰ গছ, মানে তিয়া বোলে লগা নাই, আমি থাকা বুলি ভাবিছিলোঁ, তিয়া বোলে নাই। এতিয়া বগৰী বাগানত দেখিতে যাওঁ। তো বন্ধু অকল আজি মানে মই বহুদিনৰ মূৰত মানে ভিডিঅ' দিলোঁ। আৰু মানে ইমান দিন মানে ভিডিঅ' বনাব পৰা নাছিলোঁ, মই কামত ব্যস্ত হৈ আছিলোঁ। আজি তাকে ভাবিলোঁ এটা ভিডিঅ' বনালোঁ। আজি মানে ফ্ৰী আছিলোঁ, ভিডিঅ' বনাই আছোঁ, ভিডিঅ'টো চাই থাকক কণ্টিনিউ কৰি। আৰু বন্ধুসকল আমি এনেকৈ কলৰ মাজে মাজে যাই আছোঁ বগৰী বাগানলৈ। আৰু এনে ক'ৰবাত খেতি পথাৰ কিবা কিবি দেখুৱাবলৈ চেষ্টা কৰিম। আৰু মানে খেতি পথাৰ এটা অন্য ভিডিঅ'ত দেখুৱাইছিলোঁৱে, তথাপিতো আজিৰ ভিডিঅ'ত দেখুৱাব খুজিছোঁ। আৰু বন্ধুসকল এইখিনি হৈছে আলু খেতি, বেছি নাই আলু খেতি এইখিনি। আৰু বন্ধুসকল এয়া হৈছে জলকীয়া খেতি, আৰু আমাৰ গাঁৱৰ ভাষাত কওঁ জ্বালা। আৰু জ্বালাখিনি নিকে আছে আৰু, মানে জ্বালাত চাই বোনহে বেছি হৈছে, বোনগেলা চাফা কৰি আছে। আৰু বন্ধুসকল বোনগেলা চাফা কৰা এটাই দৃশ্য, মানে যেতিয়া বোনগেলা চাফা কৰিব তেতিয়া মানে জ্বালাখিনি শুৱলা দেখি আৰু মানে জ্বালা লাগিবও ধৰে। জ্বালা বুলিয়েই নহয় চব খেতি মানে সেই বোনগেলা চাফা কৰে আৰু। আৰু বন্ধুসকল এয়া হৈছে গাজৰৰ খেতি, আৰু গাজৰ এটা উগুলি কেনে খাওঁ আৰু মই। আৰু বন্ধুসকল মই ডাঙৰ গাজৰ বিচাৰি আছোঁ, পোৱা নাই, এটা পালোঁ, সেইটোৱে গুলি লওঁ। এয়া গাজৰ মানে ধুই খাব লাগিব আৰু, এতিয়া ধুওঁ আৰু। এইটো ক'ত দমকল আছে, সেইটো মানে সিহঁতে ধুবা যায় আছোঁ। আৰু বন্ধুসকল এয়া গাজৰটো ধুই ল'লোঁ, এতিয়া ধুইছোঁ একদম কমপ্লিট, আৰু মই খাব লাগে আৰু মানে ঘেচাক ঘেচাত কেঁচি একেবাৰে গাজৰটো একদম হেৰি হয় সেনে কোমোৰাই আছে, মানে খাই ভাল লাগছে আৰু। বেছি ডাঙৰ হোৱা নাই, এই অলপ সৰু সৰু হৈ আছে, মানে খাব পৰা হোৱা নাই। তথাপিতো বাগানখন মানে দেখুৱাই আছোঁ, মানে মই যিটোকে এটা ভিডিঅ'ত দেখুৱাম বুলি কৈছিলোঁ বাগানখন ভালদৰে, আজি দেখুৱাবলৈ চেষ্টা কৰোঁ। চাই থাকক ভিডিঅ'টো কণ্টিনিউ কৰি। আৰু বন্ধুসকল এয়া চোৱা, মানে বগৰী বাঙালী বগৰী বেছি ডাঙৰ হোৱা নাই, মানে সৰু সৰুৱে আছে, খাব পৰা হোৱা নাই এতিয়া বোলে বগৰী নিবিকেও মানে আৰম্ভ হোৱাই নাই এতিয়া। এয়া চোৱা বগৰী মানে ভালদৰে লাগিছে, বহুত হেৰি হোৱা নাই আৰু, মানে এনেই মালিকো নাই আজি, তথাপিতো শুমিলোঁ আৰু দাদা এজনক সুধি কেনে। আৰু বন্ধুসকল বগৰীৰ মালিকজন নাই এই আজি, মানে মই আৰু অন্য এটা ভিডিঅ'ত মই মানে ডাঙৰ হ'লি সেতিয়া আহিম দে আৰু, মানে যেতিয়া বগৰী ডাঙৰ হ'ব সেতিয়া আৰু এবাৰ ভিডিঅ' বনাব আহিম। এতিয়া বন্ধুসকল আমি বাৰু দুটা ভিডিঅ' এই হেৰি ল'লোঁ আৰু, বগৰী দাদাই ক'লে সেইজন দাদাই চিনিব। আৰু বন্ধুসকল বগৰী বাগান এখানে নহয় প্ৰায় 20-30খনমান আছে আৰু। আৰু বন্ধুসকল এফালে খুৰীহঁতে কিবা কৰি আছে, আহকচোন কি কৰি আছে চাওঁ এবাৰ। আৰু বন্ধুসকল আমাৰ খুৰীহঁতে মূলা গাজৰ কিবা কিবি মানে নিকি আছে। খুৰী কিমানকৈ দে হাজিৰা?
জরে কলক খাইলো তিনিহ হয় নেকি এটা গান মারবি নেকি গান এটা গাছুন এটা কিবা গান আর বন্ধু কল এইখান আছে খন্তি এই এইখানে দিয়ে নিকায় আর আর বন্ধু কল আমার বগুড়ি দাদাতে মানে পাঁচটা ছয়টা মান দিছিল কেইটা দিছিল অঞ্চলা সাতটা আজি মানে দাদাকো দেখাব নাপালো মই অন্য এটা ভিডিওত দাদাহাতক দেখুৱাম সকলোবোৰ দেখুৱাব চেষ্টা কৰিম আৰু এতিয়া মানে বগৰীটো খাই লম সাতটা মান দিছি আৰু বেছি দিয়া নাই বিজাল গাইছি আৰু এটা যিটো বগৰীৰ বিজাল থাকে সেই বিজালটো মানে গেছি আৰু অলপ খাব পৰা হৈছে তথাপিতো খাব ভালকৈ পৰা হোৱা নাই অলপ মানে ডাঙৰ হয় আৰু এত চাই বহুত ডাঙৰ হয় অলপ নহয় বহুতেই ডাঙৰ হয় তথাপিতো আমাক খাৱাকৈ দিছি আৰু এই আৰম্ভণি বোলে চিঙা প্ৰথম চিঙাই নাছিল বগৰী আৰু বন্ধুসকল বেহাৰ খেতিৰ পৰা মানে কি তৈয়াৰ কৰে সকলোৱে জানে বোধহয় তথাপিতো মই ক'ব ওলাইছোঁ আৰু মানে বেহাৰ খেতিৰ পৰা তৈয়াৰ কৰে এই মিঠাতেল আমি যিটো মানে আঞ্জাত মিঠাতেল দি খাওঁ মানে এই বেহাৰ খেতিৰ পৰা মানে মিঠাতেল তৈয়াৰ কৰে আৰু বন্ধুসকল আমি এতিয়া বগৰী চগৰী খাই যাব ওলাইছোঁ এতিয়া টাইমটো হ'ল মানে চাৰিটা এয়া চোৱা চাৰিটা কিমান উল্টা হৈ আছে মই যিটো চেলফিত ধৰিছোঁ উল্টা হৈ আছে চাৰিটা ৪১ হৈছে চেলফিত ধৰাই মানে উল্টা দেখি আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিল আজিৰ ভিডিঅ'টো সমাপ্ত কৰিব ওলাইছোঁ বেহাৰ খেতিৰ মাজৰ পৰা আৰু আজিৰ ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি চাবস্ক্ৰাইব কৰি দিবা তো আজিলৈ বাই বাই।